মহানগৰ বেলতলাৰ মন্দিৰত দুৰ্বৃত্তৰ আক্ৰমণ এটা শিৱ মন্দিৰ আৰু এটা গণেশ মন্দিৰত আক্ৰমণ চলাই দুৰ্বৃত্তই বেলতলাৰ ভেটাপাৰাত এনেদৰে দুৰ্বৃত্তই ভাঙি থৈ যায় মন্দিৰ দুটা আমি এই মুহূৰ্তত মন্দিৰ কেইটাৰ দৃশ্য দৰ্শকসকলক দেখুৱাইছো এনেদৰে শিৱ মন্দিৰটোৰ শিৱ মূৰ্তি ত্ৰিশূল অন্যান্য সা সামগ্ৰী এনেদৰে ভাঙি লণ্ডভণ্ড কৰি থৈ যায় চোৰে দুৰ্বৃত্তই আৰু ইয়াৰ সমান্তৰালকৈ গণেশ মন্দিৰতো একেই দৃশ্য গণেশ মূৰ্তি আৰু অন্যান্য মন্দিৰৰ সা সামগ্ৰী এনেদৰে চেদেলি ফেদেলিকৈ পেলাই থৈ যায় দুৰ্বৃত্তই আৰু এই ঘটনাক লৈ এতিয়া মহানগৰীত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে স্থানীয় ৰাইজ যথেষ্ট ক্ষুব্ধ হৈ পৰিছে আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ এই সন্দৰ্ভত সবিশেষ জানিবলৈ আমাৰ সাংবাদিক প্ৰবাল সতীন ডেকা আছে হয় প্ৰবাল আপুনি যিহেতু বৰ্তমান ভেটাপাৰাত উপস্থিত আছে আমি ইতিমধ্যে দৰ্শকসকলক দৃশ্য দেখুৱাই আছোঁ মন্দিৰ কেইটাৰ কি অৱস্থা চেদেলি ফেদেলিকৈ কৰি থৈ গৈছে দুৰ্বৃত্তই সন্দৰ্ভত সবিশেষ কি জনাব নিশ্চয়কৈ আছে বা চাওক আচলতে আচলতে এটা বেয়া কাম কৰিছে বুলি ক'বলৈ এটা দুখবৰ পোৱাৰ ভাগতে দিছোঁ যে এটা নিশাৰ ভাগত কোনো দুৰ্বৃত্তই এই ভেটাপাৰাস্থিত যি শিৱ মন্দিৰ আছে সেই শিৱ মন্দিৰটো আচলতে যি শিৱৰ মূৰ্তি আছে সেই শিৱৰ মূৰ্তি কোনো দুৰ্বৃত্তই নিশাৰ ভাগত এনেদৰে ভাগি থৈ গৈছে আৰু তাৰ লগত এটা গণেশৰ মূৰ্তি আছিলে গণেশৰ মূৰ্তিটো আচলতে যি আচলতে নলা আছে ভেটাপাৰা যি শিৱ মন্দিৰৰ কাষত যি নলা আছে সেই নলালৈ দলিয়াই দিয়ে তাক লৈ এতিয়া স্থানীয় লোকসকলে যেতিয়া পুৱাৰ ভাগত এই ঘটনাটো প্ৰত্যক্ষ কৰিছিল তাৰপিছতে তেওঁলোকে ক্ষুব্ধ হৈ পৰিছে যে এনে নিশাৰ ভাগত মহানগৰীত এনে ঘটনা তাক লৈ যে আৰু যি হিন্দু সমাজৰ আচলতে যি হিন্দু সমাজৰ যি পূজা পাৰ্বণ কৰা হয় গণেশ বা শিৱক যি পূজা পাৰ্বণ কৰা হয় সকলোৱে পুৱাৰ ভাগত সকলোৱে এই গণেশ এই স্থানেৰে যেতিয়া যায় এই বাটেৰে যেতিয়া যায় সকলোৱে এবাৰ হ'লেও মূৰ দুৱাই যায় ইয়াত তাৰপিছত যেতিয়া এই পুৱাৰ ভাগত এই ঘটনাটো প্ৰত্যক্ষ কৰিলে তাৰপিছতে যেনে এক যি স্থানীয় লোকসকল আছে তেওঁলোকে ক্ষুব্ধ হৈ পৰে ইতিমধ্যে হাতীগাঁও আৰক্ষী থানা আৰক্ষীসকল উপস্থিত হৈছে কেইবাগৰাকীও আৰক্ষী শীৰ্ষ বিষয়া উপস্থিত হৈছে তেওঁলোকে সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত তেওঁলোকে আচলতে তেওঁলোকেও চাইছে যে কেনেদৰে কি হ'ব পাৰে সমগ্ৰ তেওঁলোকে অভিযান চলাইছে এই মুহূৰ্তত দেখুৱাইছে শিৱলিংগ এই মুহূৰ্তত দেখুৱাইছোঁ শিৱলিংগ নলাফালে দলিয়াই দিছে লগতে যি শিৱমূৰ্তি আছিল সেই শিৱ এই শিৱমূৰ্তি যি তেওঁৰ যি মূল স্থাপনা সেই স্থাপনাৰ পৰা তেওঁক পেলাই দিয়া হৈছে আৰু লগতে শিৱলিংগও পেলাই দিয়া হৈছে নলালৈকে পেলাই দিয়া হৈছে আৰু তাৰপিছতে এই ঘটনা প্ৰত্যক্ষ কৰাৰ পিছতে স্থানীয় লোকসকলে আচলতে ক্ষুব্ধ হৈ পৰিছে যে ঘটনা কোনে কৰিব পাৰে নিশাৰ ভাগত কোনে কোন দুৰ্বৃত্ত এনেদৰে এই ঘটনা সংঘটিত কৰিলে আৰু তাক লৈ এতিয়া ক্ষুব্ধ হৈ পৰিছে স্থানীয় লোকসকল এই মুহূৰ্তত দেখুৱাইছোঁ শিৱ মূৰ্তি তেওঁলোকে পুৱা নিশাৰ ভাগত যেতিয়া দুৰ্বৃত্ত এনেদৰে আচলতে ভাগি পেলাইছিল আৰু এয়া পুৱাৰ ভাগত স্থানীয় লোকসকলে মূৰ্তিটো পুনৰ স্থাপন কৰিবলৈ চেষ্টা কৰিছে যে যি আচলতে তেওঁ বস্ত্ৰৰ পৰা আদি কৰি যিসমূহ আচলতে সা সৰঞ্জাম আছিল সকলো তেওঁলোকে দলিয়াই দিছিল আৰু যিহেতু পুৱাৰ ভাগতে ইয়াত হুলস্থুলীয়া এক পৰিৱেশৰ সৃষ্টি হৈছিল আৰু তাৰপিছতেই এই ঘটনাৰ সবিশেষ গম পাই আচলতে হাতীগাঁও আৰক্ষী থানাও বৰ্তমান উপস্থিত হৈছে আৰু এয়া সামগ্ৰিক পৰিৱেশ দেখুৱাইছে ভেটাপাৰাস্থিত শিৱ মন্দিৰৰ পৰা আচলতে মই স্থানীয় লোকসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আচলতে তেওঁলোকে যিহেতু পুৱাৰে পৰা তেওঁলোকে যথেষ্ট সুবিধ হৈ আছে আৰু দাদা মই যদি কিছু কথা পাতিবলৈ সম্ভৱভাৱে কথা পাতিবলৈ চেষ্টা কৰিম আপোনাৰ সৈতে কি হৈছিল দাদা কেতিয়া হ'ব পাৰে এই ঘটনাটো আচলতে ৰাতি হৈছে ৰাতি কেতিয়া বুলি গম নাপাওঁ মই ইয়াৰ স্থানীয় বাসিন্দা আমি ৰাতিপুৱা দেখিছোঁ মৰ্ণিং ৱাকত দেখিছোঁ যেতিয়া চব ভঙা এইটো মন্দিৰ ইয়াৰ কাষৰ মন্দিৰটো চবখিনি ভঙা কি ক'ব আছিলে গোটেই ঘটনাটো যথেষ্ট বেয়া কাম তো বেয়া কাম এইটো তাৰমানে এতিয়া কি ক'ব আৰু সাংঘাতিক বেয়া কথা হৈছে এইটো এনেকুৱা হয় এটা মানুহৰ মাজত সংঘৰ্ষ হ'ব মানুহবিলাকৰ মাজত এটা সংঘৰ্ষ হেৰি হিন্দু মুছলিমৰ মাজত এটা লাগিব এনেকুৱা এটা সৃষ্টি হৈছে কোনে ভাঙিলে বহুতে কৈছে হিন্দুটো কৰা নাই এতিয়া কাক ক'ব ৰাতি হৈছে এতিয়া প্ৰশাসনৰ এইটো দায়িত্ব হ'ব লাগে আৰু পেট্ৰলিং হ'ব লাগে এইটো মেইন ৰাস্তা এইটো মেইন ৰাস্তাৰ কথা কেনেকৈ হেৰি হ'ব পাৰে পেট্ৰলিঙৰ ব্যৱস্থা নাই নেকি পেট্ৰলিংটো থকা বুলি কয় প্ৰশাসনে কিন্তু পেট্ৰলিংটো দেখা নাই আমি ৰাতিপুৱা যেতিয়া খোজকাঢ়িব আহিছোঁ মই দেখি দিছোঁ হাহাকাৰ একদম এইটো ইয়াৰ কাষৰ মন্দিৰটো চব ভাঙা মূৰ্তি চূৰ্তি চব ভাঙা আচলতে এটাই নহয় কেইবাটাও মন্দিৰ আছে দুৰ্বৃত্ত এনেদৰে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল নিশাৰ ভাগত আৰু কোনো আচলতে যে স্থানীয় লোকসকলে সুবিধা হৈ পৰিছে তেওঁলোকে কৈছে যে আচলতে হিন্দু মুছলমানৰ মাজত আচলতে কোনোবাই সংঘৰ্ষৰ বাবে কোনোবাই আচলতে কোনো দুষ্কৃতিকাৰী আচলতে এনেকৈ সংঘৰ্ষৰ লগাবলৈ তেওঁলোকে চেষ্টা কৰিছে হয়তো আৰু যিহেতু আৰু লোক আছে মই তেওঁলোকৰ সৈতে কিছু যদি সম্ভৱ হয় মই আৰু এই মুহূৰ্ততে দেখুৱাইছোঁ নলাৰ পৰা শিৱৰ যি লিংগ আচলতে শিৱলিংগত উঠাই দিবলৈ চেষ্টা কৰিছে আৰু যে শিৱৰ আচলতে প্ৰতিখন ফটোৰ পৰা আদি কৰি যিসমূহ আচলতে মন্দিৰত ব্যৱহৃত প্ৰতিবিধ আচলতে
সামগ্ৰী আচলতে দলিয়াই পেলাইছিল, নিশাৰ ভাগতে দলিয়াই পেলাইছিল। আৰু এই মুহূৰ্তত পুৱাৰ ভাগত পুলিচৰ যিহেতু আৰক্ষী লোকসকল উপস্থিত আছে, তেওঁলোকৰ সহযোগত আচলতে এই মুহূৰ্ততে শিৱলিংগভাগ নলাৰ পৰা যিহেতু দলিয়াই দিছিল, নলাৰ পৰা তেওঁলোকে উঠাবলৈ চেষ্টা কৰিছে। আৰু এই ভেটাপাৰা শিৱমূৰ্তি শিৱস্থানেই নহয়, ভেটাপাৰা ওচৰৰ পাজৰ কেইবাটাও চাৰি পাঁচটাকৈ তেওঁলোকে স্থানীয় লোকসকলে জনোৱা অনুসৰি চাৰি পাঁচটাকৈ স্থানত আচলতে কেইবাটাও মন্দিৰত এনেদৰে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল। আৰু নিশাৰ ভাগতে এনেদৰে তেওঁলোকে আৰু লোক আছে। দাদা কি ক'ব বিচাৰিছোঁ, আচলতে এটা যথেষ্ট হিন্দু ৰীতি নীতি মতে আমি পুৱাৰ ভাগতে আচলতে শিৱ গণেশ বা তেনেদৰে তেওঁলোকক পূজা পাৰ্বণ কৰোঁ, তেনেক্ষেত্ৰত আচলতে পুৱাৰ ভাগতে যদি এই ঘটনাটো আপোনালোকে প্ৰত্যক্ষ কৰিছিল, তাৰপিছত আচলতে কি ক'ব? এইবিলাক কাম যিসকল লোকে কৰিছে হা, সেইসকল লোকৰ আচলতে গুৱাহাটীত থকাৰ যোগ্যতা নাই, আৰু ইয়াৰ উপৰিও এইসকল লোকে মানৱ সমাজত থকাৰো যোগ্যতা নাই। সিহঁতে মানৱ সমাজৰ মাজত থকা যোগ্যতা হেৰুৱাই এতিয়া তেওঁলোকে কি কৰিছে, এইবিলাক মানে ধৰ্মীয় কলংক জাতীয় কামবিলাক কৰিব ধৰিছে। কিহৰ বাবে হোৱা বুলি ভাবে? এইটো মোৰ মতে এইটো হ'ব পাৰে মানে ধৰ্মীয় যিটো হিন্দু ধৰ্মীয় সংস্কৃতি আছে, এই হিন্দু ধৰ্মীয় সংস্কৃতিটো লঘু কৰাৰ কাৰণে হোৱা যেন লাগে, লঘু কৰিব পাৰিছে। হিন্দু ধৰ্মীয় যিটো সংস্কৃতি আছে, এই সংস্কৃতিটো কেনেকৈ লঘু কৰিব পাৰি, কোনে কৰিছে মই সেইটো কোৱা নাই, কিন্তু যিসকলে কৈছে যে এই সংস্কৃতিটো লঘু কৰিব লাগে, ধৰ্মীয় সংস্কৃতিটো লঘু কৰাৰ কাৰণে এইবিলাক কৰি আছে। আচলতে পুৱাৰ ভাগত যেতিয়া সঁচাকৈ এই ঘটনাটো প্ৰত্যক্ষ কৰিছিল তেওঁলোকে, আচলতে তেতিয়াই আচলতে তেওঁলোকে সুবিধা হৈ পৰিছিল, প্ৰতিগৰাকী স্থানীয় বাসিন্দা তেওঁলোকে সুবিধা হৈ পৰিছিল। আৰু তেওঁলোকে আচলতে হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰে, কিবাগৰাকী মহিলাও আছে, আৰক্ষীসকলে যথেষ্ট তেওঁলোকে ওজৰ আপত্তি কৰিছে। মই কিছু কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ। আজি হাতীগাঁও থানা, বশিষ্ঠ থানা, দুখন থানাৰ মাজত এইবিলাক ঘটনা ঘটিছে, সহ্য কৰিব নোৱাৰা ঘটনা ঘটিছে, হয়নে নহয় কওকচোন আপোনালোকে? নিশা তহলদাৰী আৰক্ষী নাথাকে নেকি? নাথাকে, থাকিলে হয়, যদি আৰক্ষী দি পেট্ৰল ডিউটি থাকিলে হয় এইবিলাক হ'ব নাপায়। আৰক্ষীৰ ওচৰত মই বদমাছি কৰিম নে আপুনিয়ে কৰিব, কোনোৱে নকৰে। আজি আৰক্ষী ওচৰত নাই কাৰণে এইবিলাক হ'ব পাইছে, আৰক্ষী ডিউটি নাই, বেলেগত ডিউটি মাৰি আছে, য'ত লালিটো ওলাব তাতে থাকিব। নিশ্চয়কৈ আচলতে তেওঁলোকে যথেষ্ট সুবিধা হৈ পৰিছে, আৰক্ষীৰ ওপৰতো তেওঁলোকে সুবিধা হৈ পৰিছে। আৰু যি মন্দিৰৰ যি দান পাত্ৰ আছিলে, সেই দান পাত্ৰৰ যি আচলতে যি টকা আছিল, যি ধন আছিলে, সেই ধনো হয়তো কোনো লোকে দুষ্কৃতিকাৰী নিশাৰ ভাগত এই সন্ত্ৰাসৰ সৃষ্টি কৰি নিশাৰ ভাগত তেওঁলোকে আচলতে লুটি লৈ গৈছে। আৰু মন্দিৰৰ দান পাত্ৰও আচলতে ইতিমধ্যে খালী হৈ পৰিছে। আৰু লগতে আৰু পুনৰ এয়া দেখুৱাইছোঁ, পুনৰ মন্দিৰ যি মূৰ্তিভাগ সেই তেওঁলোকে পুনৰ স্থাপন কৰিবলৈ চেষ্টা কৰিছে স্থানীয় লোকসকলে। নিশাৰ ভাগত সন্ত্ৰাস সৃষ্টি কৰাৰ পিছতে তেওঁলোকে পুনৰ স্থাপন কৰিছে, সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ। আৰক্ষী লোকসকলৰ ওপৰত তেওঁলোকে যথেষ্ট সুবিধা হৈ পৰিছে এই মুহূৰ্ততে, সামগ্ৰিক পৰিৱেশ দেখুৱাইছে। দাদা কি ক'ব, আচলতে ঘটনাটোৱে কি ক'ব বিচাৰিছে, কি ক'ব আছিলে? বহুত বেয়া কথা হৈছে, এইটো বহুত বেয়া কথা হৈছে, মানে কিহৰ বাবে কৰা বুলি ভাবে? এতিয়া এক্সামটো আছে জানেই চবে, আজিকালি সেইটো চবেই জানে আৰু, এক্সামটো আছেই, মানে মন্দিৰ কেনেকৈ মানে ধ্বংস কৰিব পাৰি সেইবোৰ চবেই জানে। নিশ্চয়কৈ আচলতে আৰু আৰু মই দেখুৱাম যদি কিছু সম্ভৱ হয় দান পাত্ৰটো দেখুৱাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত দান পাত্ৰ যি আছিল তলা আছিল, সেই তলাও হয়তো ইয়াত এই মুহূৰ্তত দেখুৱাইছোঁ, এয়া দান পাত্ৰৰ তলা এই মুহূৰ্তত এয়া কাম নকৰা এক অৱস্থা। তেওঁলোকে আচলতে যিহেতু পইচা এনেদৰে আছিল দান তলা ভাগি এনেদৰে হয়তো পইচা লুটি লৈ গৈছে, যি ধন আছিলে সেই সমগ্ৰ ধন হয়তো লৈ গৈছিল। তাৰপিছতেই এই মূৰ্তিভাগো আচলতে দলিয়াই দিছিল, আৰু যি শিৱলিংগ আছে সেই শিৱলিংগ নলালৈ দলিয়াই দিছিল। কেৱল এই স্থানতে নহয়, ইয়াৰ আশে পাশে থকা কেইবাটাও মন্দিৰত তেওঁলোকে মন্দিৰত দুৰ্বৃত্তই নিশা ভাগত এই মুহূৰ্তত এই কাৰ্য কৰিছিল। আৰু তেওঁলোকে ইয়াৰ পিছতে আচলতে পুৱাৰ ভাগত যেতিয়া এই স্থানীয় লোকসকলে এই পুৱাৰ ভাগত এনেদৰে আচলতে তেওঁলোকে প্ৰাতঃ ভ্ৰমণৰ বাবে তেওঁলোকে যেতিয়া ওলাই আহিছিল, তাৰপিছতে এই ঘটনা যেতিয়া দেখা পাইছিল, এই ঘটনা যেতিয়া আচলতে প্ৰত্যক্ষ কৰিছিল, তাৰপিছতে তেওঁলোকে আচলতে যথেষ্ট সুবিধা হৈ পৰিছে। আৰক্ষী লোকসকলৰ ওপৰতো সুবিধা হৈ পৰিছে। দুখনকৈ ভেটাপাৰা বুলি ক'লে আচলতে দুখনকৈ থকা ইতিমধ্যে উল্লেখ কৰা হৈছে যে হাতীগাঁও, ইফালে যদি হাতীগাঁও আছে আনফালে হয়তো বশিষ্ঠ আৰক্ষী থানা আছে, তেনেক্ষেত্ৰত ভেটাপাৰা মাজভাগতে হয় দুখনকৈ আৰক্ষী থানা থকাৰ ভিতৰতো আচলতে এই স্থানীয় লোকসকল তেওঁলোকৰ আচলতে নিৰাপত্তা নোহোৱা হৈছে। নিশাৰ ভাগত এনে আচলতে যদি তহলদাৰী আৰক্ষী থাকিলেহেঁতেন হয়তো এনেধৰণৰ এটা ঘটনা সংঘটিত নহ'লহেঁতেন, সেই স্থানীয় লোকসকলে সেয়াই মন্তব্য কৰিছে এই মুহূৰ্তত। আৰু লোক আছে, মই তেওঁলোকৰ সৈতেও কিছু কথা হ'বলৈ চেষ্টা কৰিম। আচলতে তেওঁলোকে ইতিমধ্যে জনাইছে যে আচলতে কোনো হিন্দু বা মুছলমানৰ মাজত এনেদৰে কোনোবা সন্ত্ৰাস চলাবলৈ তেওঁলোকে হয়তো এই
এই মুহূর্তে দেখুৱাই আছো সামগ্রিক পরিবেশ আপনার আর এনেদরে আসলে মন্দির যুহ আসলে সামগ্রী আসলে দলিয়াই দিয়া হয়েছিল নলা নলালে দলিয়াই দিয়া হয়েছিল শিবলিঙ্গপর আদি করে মূর্তি আসলে যুহ শিব ফটো আছে সমগ্র রুদ্রাক্ষ মালাপরা ধরি যুহ সামগ্রী আছে প্রতিবিধ সামগ্রী যেটা দলিয়াই দিয়েছিল তারপিছতেই আসলে ইতিমধ্যে স্থাপন করবলে পুনঃস্থাপন করবলে চেষ্টা চলিছে চেষ্টা চলাইছে যথেষ্ট সুবিধা হয়ে পড়ছে আর লোক আছে মানে সঙ্গে কিছু কথা বলবলে চেষ্টা করি আর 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 স্থানীয় লোক আরও আছে মানে সঙ্গে কিছু কথা বলবলে চেষ্টা করি দাদা কি কব বিচার আসলে কি হবাবে এনেকা একটা বেলেগরপর গম নপাও ঠিক আছে বেলেগরপর আছে আপনি কিন্তু এনে ধরনের একটা ঘটনা আসলে কি কব কথা এই বেয়া কথা এই ভাল নয় এগুলো নিন্দনীয় ঘটনা হয় এগুলো খোবা নাপায় আর নিশ্চয় আসলে সচাকই এটা গ্রহণযোগ্য নহয় কোনো কারণে এই ঘটনা আর এটা নিন্দনীয় ঘটনা যে করেছে তাক তাক আসলে গরিহণা দিছে প্রতিগী লোকে যখন স্থানীয় লোক আছে সকলে উপস্থিত গরিহণা দিছে আর সামগ্রিক পরিবেশ দেখুৱাই আছো এই মুহূর্তে যে আসলে প্রতিজনে আসলে বেলেগ বেলেগ মত প্রকাশ করেছে হয়তো কোনোয়ে কৈছে যদি কোনো দুষ্কৃতিকারী যদি বলে কোনোয়ে কৈছে আন কোনোয়ে হয়তো হিন্দু হিন্দু বা মুসলমানের মাজত যে মিলাপ্রীতি হয়তো সে মিলাপ্রীতিও আসলে ভঙ্গ করবলে কোনে চেষ্টা করেছে বলে আসলে জানাইছে এই মুহূর্তে আর আর লোক আছে মানে দাদা আপনার কাছে আইসো দাদা আপনার কাছে আইসো আসলে কি কব বিচার গোটাই ঘটনাটুক হোনা তো নেই চাইয়ে কিন্তু ধর্মকে খিলাফ হ্যাঁ সব চিজে জুতনি ভি হ্যাঁ আগে পাঠ পূজা করি পাঠ পূজা করিয়ে সব কাম নেই করার চাই কিছু কবি क्योंकि हर आदमी आस्था के साथ यहाँ आता है विश्वास के साथ में जिसने भी किया है उसके लिए ठीक नहीं है ये काम ऐसा काम कोई किसी को नहीं करना चाहिए तो जो इसे क्या होता है मन में घृणा बढ़ती है एक दूसरे के प्रति लड़ाई बढ़ती है झगड़ा बढ़ता है मन में कुछ कुछ तरह के ख्याल आते हैं ये सब नहीं होना चाहिए कोई भी কিছু কবি নিয়ে কারণে যাইয়ে যে আসলে এনে কেন কাম হব না লাগে আর যে কইছে কে গরিহনা যোগ্য অদরা কি কব বিচাৰিব মই আর নিশ্চয় কই এনেদৰে আসলে প্রতিগৰাকী সচেতন লোক প্রতিগৰাকী আসলে প্রতিগৰাকী স্থানীয় লোকে এনেদৰে আসলে সুবিত হয়ে পড়ছে তেওঁলোকে আরক্ষী লোকসকলৰ ওপৰত সুবিত হয়ে পড়ছে যে এনে ধরনের কার্য এনে ধরনের কাণ্ড আসলে নিন্দনীয় তেনেদৰে সকলে মত প্রকাশ করেছে এই মুহূর্তে আই সংখ্যা হয় নিশ্চয়কৈ প্রবাল প্রতিম ডেকা আপনাকে এই মুহূর্তে ধন্যবাদ জ্ঞাপন করছো আপনি বেলতলা ভেটাপাড়ার এই মন্দিরের আমাক সবিশেষ দৃশ্য দেখালে আমাক স্থানীয় রাইজের মন্তব্য আমার দর্শকসকল শুনালে আর এই ঘটনার পাছতে এটা স্থানীয় রাইজ যথেষ্ট ক্ষুব্ধ হয়ে পড়েছে বিভিন্নজনে বিভিন্ন মতামত পোষণ করেছে কোনোয়ে যদি কৈছে এয়া হিন্দু মুসলমানের মাজত সংঘর্ষ সৃষ্টি করবলে কোনো দুষ্কৃতিকারী এই কর্ম করেছে আন কোনোয়ে আরক্ষীক দোষারোপ করেছে যে আরক্ষী যদি তহলদারি দল ইয়াত থাকিলেহেতেন বা তহলদারি আরক্ষী যদি নিশার ভাগত থাকিলেহেতেন তেনেহলে এনে ধরনের ঘটনা নিশ্চয়কৈ সংঘটিত নহলহেতেন এনে ধরনেরও কিছু সংখ্যকে আরক্ষীক দোষারোপ করেছে আর আনে কথা হয়েছে যে বশিষ্ঠ থানারও হাতিগাঁও থানার মাজত যেহেতু এই ঘটনা সংঘটিত হয়েছে গতি আরক্ষীর যে ভূমিকা তার উপর এটা প্রশ্ন উত্থাপন হয়েছে দুখনক থানা ওসরতে থাকার পাছতো কেনে ধরনের নিশা এই ঘটনা সংঘটিত হবলে পালে তাক লো বিভিন্নজনে প্রশ্ন উত্থাপন করেছে আর ইতিমধ্যে আমি দর্শকসকলক আপনপতি সম্প্রচার দেখাই আছো আর ইতিমধ্যে স্থানীয় রাইজ আর আরক্ষীর সহযোগত সাংবাদিকর সহযোগত সকলে মিলি ইতিমধ্যে দুষ্কৃতিকারী বা দুর্বৃত্তই যিসমূহ মূর্তি চেলালি ফেলিক পেলাই থৈ গৈছিল বা অন্যান্য সামগ্রীসমূহ সকলে ইতিমধ্যে সযতনে আনি পুনৰ স্থাপনের ব্যবস্থা করেছে আমি পুনৰ সেই দৃশ্য দর্শকসকলক দেখাইছো আর আজি এই চাঞ্চল্যক ঘটনা সংঘটিত হয়েছে মহানগরীর বেলতলার ভেটাপাড়াত আর ভেটাপাড়াত দুর্বৃত্ত এনেদরে ভাঙি থৈ গল দুটাক মন্দির এটা শিব মন্দির আমি শিব মন্দিরের পোনপটীয় সম্প্রচার দর্শকসকলক দেখালো ইয়ার সমান্তরালক আর এটা গণেশ মন্দিরতো দুর্বৃত্ত একই অবস্থা করে থৈ গৈছে নিশার ভাগত শিব আর গণেশ মূর্তি ভাঙি দলিয়াই পেলাই থৈ গৈছে দুর্বৃত্তই আমি কিছু মুহূর্তের পূর্বে পোনপটীয় সম্প্রচার জড়িয়ে দর্শকসকলক দেখাইছিল শিব মন্দিরের পরিবেশ শিব মন্দির শিবর মূর্তি পেলাই দিয়ার শিবলিঙ্গ আর অন্যান্য যিসমূহ সামগ্রী সেই সামগ্রীসমূহ চেলেলি ফেলিক পেলাই থৈ গৈছিল বিভিন্ন সামগ্রীসমূহ পথৰ কাষৰ নলালৈ দলিয়াই থৈ গৈছিল গতিকে এই কাৰ্যক এতিয়া সকলোৱে গৰিহণা দিছে আৰু স্থানীয় ৰাইজ যথেষ্ট ক্ষোভিত হৈ পৰিছে সকলোৱে বিভিন্নজনে এতিয়া এই সমগ্র ঘটনাক ধৰ্মীয় সংঘাত সৃষ্টি কৰিবলৈ কোনো দুৰ্বৃত্তই এই কাৰ্য কৰা বুলি কিছু সংখ্যকে আশংকা কৰিছে
আন একাংশই আৰক্ষীক দোষাৰোপ কৰিছে যে আৰক্ষীৰ টহলদাৰী দল যদি নিশাৰ ভাগত থাকিলেহেঁতেন আৰু তেনেহ'লে এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ নাপালেহেঁতেন। এনেধৰণৰ বিভিন্নজনে মন্তব্য প্ৰকাশ কৰিছে, ক্ষোভ প্ৰকাশ কৰিছে আৰক্ষীৰ ওপৰতো। আৰু এই ঘটনাই এতিয়া মহানগৰবাসীৰ নিৰাপত্তাৰ প্ৰতিও প্ৰশ্ন তুলি আনিছে, যিহেতু নিশাৰ ভাগত যদি এটা মন্দিৰত এনেধৰণে দুৰ্বৃত্তই লণ্ডভণ্ড কৰিবলৈ ভয় নকৰে, মন্দিৰৰ দান পাত্ৰ ভাঙি দুৰ্বৃত্তই টকা পইচা লুটি নিবলৈ যদি ভয় নকৰে, মন্দিৰ এনেদৰে চেদেলি ভেদেলি কৰি থৈ যাবলৈ যদি ভয় নকৰে, তেনেহ'লে মহানগৰবাসীৰ নিৰাপত্তা ক'ত? এনেধৰণৰ প্ৰশ্নও কিন্তু এতিয়া উত্থাপন হৈছে, সচেতন নাই যে এনেধৰণৰ প্ৰশ্নও কিন্তু আৰক্ষীলৈ উত্থাপন কৰিছে। আমি মন্দিৰকেইটাৰ পৰিৱেশ দৰ্শকসকলক দেখুৱাইছোঁ। আজি বেলতলাৰ ভেটাপাৰাত পুৱাই স্থানীয় ৰাইজে প্ৰাতৰ ভৱনলৈ ওলাই আহি এই দৃশ্য প্ৰত্যক্ষ কৰে আৰু তাৰ পাছতে সকলো ক্ষোভিত হৈ পৰে।